বিহু বুঢ়া সিংহ এই মানুহটো মানে মই প্ৰথম তেতিয়া চিনাকি নাছিলে মই গান এটা শুনি পেলাই মই ফেন হৈ গ'লো বোলে এই মানুহটো কোনে গাইছে আৰু ও চেনা বাখৰ ঐ মোৰ এমন মুহিলি ও চকুৰে এটা কথা এই জুবিন গাৰ্গ যদিও ঢেৰ মানে পাগল কিন্তু অসমীয়া লোকসংগীতৰ ওপৰত এই মানুহটো ইমান পাগল সেইটোহে ডাঙৰ পাগল তাৰমানে সেইটোহে ডাঙৰ পাগল না লোকসংগীত আপুনি শিকাইছেতো না মই শিকাইছোঁতো সেইটো তই সদায় কৈ থাক সেইটো মোৰ ভালো লাগে গতিকে কথাটো কি গানটোহে ডাঙৰ বস্তু হে না কথা ক'বলগীয়া আছে আৰু হেৰি কৰে মানে মই যদি বিহুত নলওঁ যদি দুবছৰমান লোৱা নাই একদম বেলেগ গালি পাৰে মানে ফোন কৰি একদম বেয়া বেয়া মাতি আৰু মানে ঐ তই মোক নললি তই কেলা আমুক তমুক চৰি সেইটো বিপ কৰি দিলোঁ একদম মিছা কথা কৈছে মই এটা কথা এটা কওঁ দেই মই জুবিনৰ আৰু মই এইটো মই নাই কওঁ জুবিনেই কিন্তু আমাৰ হৃদয় এটা ডাঙৰ কথা আছিলে এদিন জুবিনৰ গান এটা শুনি মই কৈছিলোঁ এই ল'ৰাটোৰ গানটোৰ নামটো ভাল মাতটো ভাল হয় নে ক সেইদিনাখনে এদিন মাতি আনিছিলোঁ বাপেকৰ ঘৰলৈ গৈছিলোঁ মই বাপেক কিজন নাই এই বাপেকটো হেৰি আছিল নহয় কি আছিলে তহঁতৰ এই কেৰাণী এই ঐ নহয় এই হেৰি আমাৰ ইয়াৰ বাপেকটো কি আছিলে আপোনাৰ জানে নাই আপোনালোকে আৰে প্ৰথম কেৰাণীৰ পৰা ষ্টাৰ্ট কৰিছোঁ বাৰু এই কেৰাণী নহয় কেৰাণী হৈ পেলাই তাৰপিছত মেজিষ্ট্ৰেট হৈছে মেজিষ্ট্ৰেট এতিয়া কাৰণে বোলে প্ৰথম কেৰাণী আছিলে ঠিক আছে মেজিষ্ট্ৰেট গ'লে বোলে এইটো মেজিষ্ট্ৰেটৰ পুতেক যেতিয়া গ'লোঁ নাই প্ৰথম কেৰাণী আছিলে কিন্তু নাজানো এইটো ভাল কথা কৈছে আপুনি তাৰপিছত প্ৰথম কেৰাণী আছিলে নাই মেজিষ্ট্ৰেটৰ পুতেক বুলি ক'লে মই বিচাৰি গৈছিলোঁ তাৰপিছত প্ৰতিমা পাণ্ডে ক'লে এই ল'ৰাটোক বিচাৰি আন তেতিয়া মই বিচাৰি গ'লোঁ এইটোচোন মেজিষ্ট্ৰেটৰ পুতেক তেতিয়া ক'লোঁ ইয়াক মই ঐ তোক প্ৰতিমা পাণ্ডে বিচাৰিছে হয়নে ক আনি আমি ইমান মৰম চেনেহ আজিলৈকে জীয়াই আছোঁ মহাভাৰত নিমেলিব এতিয়া মহাভাৰত নিমেলোঁ কিন্তু এটা শুন তই এতিয়া মৰমৰ জুবিন গাৰ্গ অসমৰ বিখ্যাত তই মোৰ মৰমৰ ভাই আমি এনেকৈ জীয়াই থাকিম ঐ এটা স্কেল থ এতিয়া এতিয়া হ'লেই আৰু এতিয়া স্কেল থ বুলি স্কেল সেইটো চেনাই বাখো এটা কথা সেই স্কেলটো থ আগতো গা ঐ মোৰে মহন মুহিলি ঐ চকুৰে টিপতে ঐ কিনো আশা দিলি ঐ বালৰি বুলাওতে ঐ বুকু জ্বলাই জ্বলাই ঐ মোকে নথগিবি ঐ জ্বলাই নেমাৰিবি Dintang, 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 rak, dintang. Alright, hey Zubin Gaon. Oh, Sana bakhorwa, mure mohon muhili, sokure hati pote. Oh, sana bakhorwa, mure mohon muhili, sokure hati pote. jolai nehma. Kinu akha dili. ভালর হি বোলাওতে বুকু জ্বলাই জ্বলাই মোকে নথগিবি জ্বলাই নেহে মাৰিবি ও কিসে নিমাই কৰিছো ধেমালি ও কিসে নিমাই কৰিছো ধেমালি নাচি হাঁহি মাতি ৰঙালী বিহুতি ও কিসে নিমাই কৰিছো ধেমালি
লগৰী বুলি মোৰ লগৰী হলি চেনা ঘৰুৱা মোৰে মন মোহিলি চকুৰে হাতী পতে মোহিলি চেনাই বাখৰীয়া মোৰে মন মোহিলি চকুৰে হাতী পতে কিনো আশা দিলি ভালৰ হিবোলাতে বুকু জ্বলাই জ্বলাই মোকে নেঠগিবি জ্বলাই নেমাৰিবি মোৰ ঐ জ্বলাই নেমাৰিবি এই ভালৰ হিবোলাতে বুকু জ্বলাই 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 নেমাৰিবি মোকে নঠগিবি জ্বলাই নেমাৰিবি মোকে নঠগিবি মোৰ বঢ়িয়া এইটো মোৰ মৰমৰ ভাই জুবিন গাৰ্গ আমাৰ এটা কথা আছিলে আমি মানে কি এতিয়া নহয় এই জুবিনক এই তেহানি যেতিয়া জুবিনে গান গাইছিলে ইয়াক ভাই হিচাপে মানি লৈছিলোঁ এতিয়া সেইকাৰণে এইটো মোৰ জুবিন সদায় আজিলৈকে মোৰ মৰমৰ ভাই দেই আই ঐ টিপ টপটো গাব বাৰু টিপ টপটো এবাৰ গাই দিওঁ মোৰ লগত টিপ টপ দেখিলে বুঢ়া মোক হিলা আছে আহো বুলি দেই ঐ টিপ টপ দেখিলে আহো বুলি নকবা মাজনী টিপ টপ দেখি ঐ মা টিপ দেখিলে আহো বুলি নকবা মাজত টিপ দেখিলে আহো বুলি নকবা মাজনী মোৰেনো পানী পৰা হাতত লৈ পানীটো কি থাকোঁতে মাজত হাতত লৈ পানী মই যিটো স্কেলত MTV স্কেল দি আমি দুটাই আজি হাঁহিছো MTV স্কেল দি বুঢ়া বুঢ়া ইনে MTV থাকে আজিকালি নহয় এটা কথা দেই মই যে MTV গান গাইছো এইটোহে মেইন দেই টিপ টপ দেখা ঐ টিপ টপ দেখিলে আহো বুলি নকবা মাজনী টিপ দেখিলে আহো বুলি নকবা মাজনী মাজনী মোৰেনো পানী লৈ পানীটো কি থাকোঁতে মাজনী হাতত লৈ পানীটো মাজনী আজি চাই বুঢ়া কোনে খুৱাই দিলে বাৰু বেছিকে এটা কথা দেই ওৱান টু থ্ৰী বজা বেয়া নাপাব খগেনা ৰ যে মই সেইকাৰণে ভাল পাওঁ য'ত ত'ত কেলা কয় এই কেলা ভাল দে বুলি চনৰাজ কয়। বেয়া নাপাব দেই নাই আজি মই চবকে মাফ কৰিছোঁ মানে একচুৱেলি মই এই ল'ৰাটোক সদায় নাপাওঁ কিন্তু খগেনা এটা বাকচটা আছে খগেনা বাকচটা আছে সেইটো বোলে অকল মোৰ কাৰণে থৈ দিছে তাত কি আছে কোনো নাজানে কিন্তু আচলতে কোনো বেয়া বন লাগে মই বিয়া চিয়া নাপাতিলেতো মানে বাকচটো বোলে মোক মাফ দি থৈ যাব কৰিছোঁ। সবাই কয় মই কিন্তু মানে বাকচটোত কি ইমান- আছে মোৰ চাবলৈ মন আছে মই ইমান মৰমত কিছুমান কথা কৈ দিওঁ আৰু জুবিনক যিদিনাখন লগত পাওঁ মই ধুনীয়াকৈ কিছুমান কথা কৈ দিওঁ কোনো বেয়া পাব নালাগে দেই আপুনি এটা কাম কৰচোন আপুনি এটা এটা একদম কলকিয়েল এটা যোজনা এটা দিয়ক যিটো আমি শুনোৱা নাই কোনো না ৰে
অসমৰ শুৱনি নাই একদম শৰাইঘাটৰ চাই দিয়ক। আজি সেইবিলাক আপুনি যেতিয়া বহাই তেতিয়া গাই যে মোৰ লগত বহাই মই কিন্তু চবকে ক্ষমা কৰিছোঁ দেই। আচলতে কি আজি কি হৈছে নাই, ইয়াক মই সদায় নেপাওঁ, আজি সেইকাৰণে হেৰি নিচিনা হৈছে তাৰমানে। অ' মৰমৰ তুমি মৰম জানো। চাহ হিলিছে আজি। হ'ব আজি নালাগে, মই গাম দিয়ক। এটা কথা, আজি ইয়ে গাব, ইহঁতৰ গাম, দুইটাই গাব লাগে ন। দুইটাই মানে কি জান নাই, মই সঁচা কথা কৈছোঁ, ই মোৰ বৰ মৰমৰ ভাই, মই একো ক'ব নোৱাৰোঁ আজি, সেইটোৱে মোৰ ডাঙৰ বস্তু। জুবিনক এদিন মই গালি পাইছিলোঁ, এই বিহু গাব কিয় নাজানো বুলি, কিন্তু সেই জুবিন আজি